প্ৰথম জনাইছো আমাৰ এই ব্যতিক্ৰমী ইউটিউব চেনেল প্ৰতিধ্বনী দায়িকলৈ। ব্যতিক্ৰম বুলি এইকাৰণে ক'ব খোজো যে আমাৰ এই চেনেলৰ জৰিয়তে আমাৰ সমাজৰ বা যুৱ প্ৰজন্মৰ বিন্দুতম যদিও আমাৰ এই চেনেলৰ ভিডিঅ'ৰ জৰিয়তে কিবা এটা কৰিব পাৰোঁ, সেয়া হ'লে আমাৰ নিশ্চয় শ্ৰম সাৰ্থক হ'ব। আজি বহু আকাংক্ষিত আমাৰ এই প্ৰতিধ্বনী ইউটিউব চেনেলৰ জৰিয়তে যোৱা 24 এপ্ৰিল 2020 চনত আমাৰ এই চেনেলৰ যোগেদি এটা ভিডিঅ' প্ৰচাৰ কৰা হৈছিল যে অনলাইন এক পৃষ্ঠাৰ গল্প প্ৰতিযোগিতা অনুষ্ঠিত কৰা হৈছিল আৰু শেষ সময় আছিল 31 মে 2020 তাৰিখ। আৰু যিহেতু লকডাউন চলি আছে, লকডাউনৰ বাবে কিছু অসুবিধাৰ বাবে আমি এই প্ৰতিযোগিতাৰ ফলাফল কিছু দেৰিকৈ দিব লগা হ'ল। তাৰ বাবে আপোনালোকৰ ওচৰত মই বিন্তু বিক্ৰমে ক্ষমা প্ৰাৰ্থনা জনাইছোঁ। আজি আহিছো সেই বহু আকাংক্ষিত অনলাইন এক পৃষ্ঠাৰ গল্প প্ৰতিযোগিতাৰ ফলাফলক লৈ। কিন্তু তাৰ আগেয়ে আমাৰ দুজন সন্মানীয় বিচাৰক, আমাৰ শ্ৰদ্ধাৰ ডক্টৰ কণিকা মেধি, শৰাইঘাট মহাবিদ্যালয় কামৰূপৰ প্ৰবক্তা আৰু যুৱ গল্পকাৰ তথা কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ জিন্তু ঠাকুৰীয়া আছিল আমাৰ সন্মানীয় বিচাৰক। তেওঁলোকেনো উমৈহতীয়া কেনেকুৱা সিদ্ধান্ত কৰি এই গল্প প্ৰতিযোগিতাৰ পুৰস্কাৰসমূহ বা প্ৰথম দ্বিতীয় তৃতীয় স্থানত হাত ৰাখিলে, আমি সেই সন্মানীয় বিচাৰকৰ উমৈহতীয়া যি বক্তব্য, সেই বক্তব্যখিনি আমি প্ৰথমতে শুনি লওঁ আহক। বিন্তু বিক্ৰমৰ ইউটিউব চেনেল প্ৰতিধ্বনি দা ইকোৰ দ্বাৰা লকডাউনৰ পটভূমিত আয়োজিত এক পৃষ্ঠাৰ চুটিকল্প প্ৰতিযোগিতাৰ বিচাৰৰ বাবে অহা গল্পসমূহ চালি জাৰি চাই দেখা গ'ল যে সামগ্ৰিকভাৱে কৰোণা মহামাৰীয়ে সৃষ্টি কৰা লকডাউনৰ মানৱীয় দিশটোৰ ওপৰত অধিকাংশ গল্পতে ফুটি উঠিছে। যিহেতু প্ৰতিযোগিতাখনত বয়সৰ কোনো সীমাৰেখা নাছিল, সেই সকলোৰে বাবে প্ৰতিযোগিতাখন মুকলি আছিল। নিৰঞ্জন বৰাৰ নুপুৰ, অৰ্ণৱ বায়নৰ প্ৰহৰী, পূৰবী ডেকাৰ ঐশোন পেটৰ ভিতৰতে মৰি যা, হেমেন নাথৰ পাঁচফোৰণ, নিয়ৰ প্ৰভাত কলিতাৰ অচিনাকি নহয়, গল্পসমূহ প্ৰায় একে পৰ্যায়ৰ। কিন্তু বিচাৰৰ নিৰ্দিষ্ট নিয়ম মানি কেইটামান দিশৰ পৰা গল্পসমূহ বিচাৰ কৰি ফলাফল দিয়া হৈছে। দুয়োগৰাকী বিচাৰকৰ যুটীয়া সিদ্ধান্ত ইয়াত আছে। হেমেন নাথৰ পাঁচফোৰণ গল্পটোত ইংগিত ধৰ্মিতা আছে, শিৰোনামাই বিষয়বস্তুৰ ইংগিত দিছে। গল্পটোত কৰোণা মহামাৰীয়ে আনি দিয়া বিক্ষিপ্ত মনৰ সুন্দৰ আৰু স্পষ্ট প্ৰকাশ আছে। মধ্যবিত্তীয় চিন্তা আৰু মূল্যবোধৰ স্পষ্ট প্ৰকাশ থকা গল্পটোৱে প্ৰকাশ কৰিছে যে জটিল সামাজিক প্ৰেক্ষাপটে মধ্যবিত্তক খন্তেকলৈহে প্ৰভাৱিত কৰে, ঠিক পাঁচফোৰণৰ দৰে, কিন্তু স্থায়ী নহয়। অচিনাকি নহয় গল্পটোত লকডাউনৰ দুঃসহ সময়ক এটা টৰ্চ লাইটৰ দৰেই পোহৰাই তুলিছে। গল্পটোৰ কলা কৌশল লেখকৰ স্বপ্ৰণোদিত নহয়, ই স্বাভাৱিক। ই বিষয়বস্তুৰ লগত একীভূত হৈছে। এক কোমল মানৱতাবোধ, কামৰূপী উপভাষাৰ বাস্তৱধৰ্মী প্ৰয়োগ আৰু সবাৰোপৰি এক বিলীয়মান হাস্যই অচিনাকি নহয় গল্পটোক মান্যতা দিছে। প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰী কৃষাংগী বায়নৰ সলনি গল্পটোত মুঠ 5টা চুটি চুটি বাক্যৰে লকডাউনৰ বাস্তৱ উপলব্ধি প্ৰকাশ কৰা হৈছে। সময়ক ধৰি ৰখাৰ প্ৰচেষ্টা গল্পটোত আছে। গল্পটোত প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰীগৰাকীৰ মৌলিক চিন্তাৰ প্ৰকাশ অনুভূত হয়। এনেদৰে আমি প্ৰতিযোগিতাত দুয়োগৰাকী বিচাৰকৰ যুটীয়া সিদ্ধান্তৰে উল্লিখিত গল্প তিনিটা ক্ৰমান্বয়ে প্ৰথম, দ্বিতীয় আৰু তৃতীয় স্থানত ৰখা হৈছে। আমাৰ সন্মানীয় বিচাৰক তথা আমাৰ শিক্ষাগুৰু শৰাইঘাট মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ প্ৰবক্তা কণিকা মেধি বাইদেউৰ বক্তব্যখিনি শুনিলে প্ৰতিযোগিতা সম্পৰ্কে। আৰু মই বিশেষকৈ ডক্টৰ কণিকা মেধি বাইদেউক এইকাৰণে নিৰ্বাচন কৰিছিলোঁ যাতে প্ৰতিযোগিতাৰ ফলাফল নিৰপেক্ষ হয় বা আমাৰ প্ৰতিযোগিতাৰ ক্ষেত্ৰত এই প্ৰতিধ্বনি দা ইক' চেনেল আৰু হয়তো মই ব্যক্তিগতভাৱে মই নিৰপেক্ষ হৈ থাকিব পাৰোঁ। ইয়াত এই প্ৰতিযোগিতাৰ ফলাফল সম্পৰ্কত হয়তো আমাৰ কোনো স্বাৰ্থ থাকিব নোৱাৰে। এতিয়া আহিছোঁ আপোনালোকৰ অপেক্ষা কৰি থকা, অকণমান সময় লোৱাৰ বাবে দুঃখিত, আপোনালোকে অপেক্ষা কৰি থকা সেই প্ৰতিযোগিতাৰ ফলাফলৰ মাজলৈ। প্ৰথমে আমি তৃতীয় দ্বিতীয় এনেকৈ ঘোষণা কৰিম। প্ৰথম
আমাৰ এই এক পৃষ্ঠাৰ চুটি গল্প প্ৰতিযোগিতা তৃতীয় স্থান পাইছে বৰপেটাৰ ছেইণ্ট পল ইংলিছ স্কুলৰ পঞ্চম শ্ৰেণীৰ ছাত্ৰী কৃষাংগী বায়নে। আকৌ কৈছোঁ, আমাৰ এই প্ৰতিযোগিতাৰ তৃতীয় স্থান পাইছে বৰপেটাৰ ছেইণ্ট পল ইংলিছ স্কুলৰ ছাত্ৰী কৃষাংগী বায়ন। সলনি শীৰ্ষক গল্পৰ বাবে বৰপেটাৰ ছেইণ্ট পল ইংলিছ স্কুলৰ ছাত্ৰী কৃষাংগী বায়নে লাভ কৰিছে তৃতীয় স্থান। সন্মানী ছাত্ৰীগৰাকীলৈ আমাৰ প্ৰতিধ্বনি ডাইকৰ তৰফৰ পৰাই যাচিছোঁ শুভকামনা। আশা কৰোঁ ছাত্ৰী কৃষাংগী বায়নৰ এই সাহিত্যিক যাত্ৰা হয়তো অনাগত ভৱিষ্যতে আৰু অধিক দূৰ দিগন্তলৈ প্ৰসাৰিত হওক। এইবাৰ আহিছোঁ দ্বিতীয় স্থানপ্ৰাপ্ত প্ৰতিযোগীগৰাকীৰ নামটোলৈ। আমাৰ এই প্ৰতিযোগিতাৰ দ্বিতীয় স্থান পাইছে কামৰূপ জিলাৰ পূব কামৰূপ মহাবিদ্যালয়ৰ পদাৰ্থ বিজ্ঞান বিভাগৰ তৃতীয় ষান্মাসিকৰ ছাত্ৰ তথা কামৰূপ জিলাৰ সোণেশ্বৰ গাঁৱৰ নিয়ৰ প্ৰভাত কলিতাই। তেওঁৰ গল্পৰ শিৰোনাম আছিল অচিনাকি নহয়। অচিনাকি নহয় শীৰ্ষক গল্পৰ বাবে পূব কামৰূপ মহাবিদ্যালয়ৰ ছাত্ৰ নিয়ৰ প্ৰভাত কলিতাই লাভ কৰিছে দ্বিতীয় পুৰস্কাৰ। এই চগতে আমি নিয়ৰ প্ৰভাত কলিতালৈও যাচিছোঁ প্ৰতিধ্বনি ডাইকৰ তৰফৰ পৰা আন্তৰিক শুভকামনা আৰু অভিনন্দন। তেওঁৰো এই সাহিত্যিক যাত্ৰাই চিৰসেউজ পূৰ্ণতা লাভ কৰক তাকে আশা কৰিছোঁ। এইবাৰ আহিছোঁ বহু আকাংক্ষিত এই গল্প প্ৰতিযোগিতাৰ প্ৰথম স্থানটোৰ বিষয়ে। এই গল্প প্ৰতিযোগিতাৰ প্ৰথম স্থান লাভ কৰিছে কামৰূপ জিলাৰ দৌৰাকহৰাৰ শ্ৰী হেমেন নাথে। শ্ৰী হেমেন নাথৰ গল্পৰ শিৰোনাম আছিল পাঁচফোৰণ। আমি এই চগতে হেমেন নাথলৈও জনাইছোঁ শুভকামনাৰ লগতে কৃতজ্ঞতা। তেখেতৰো এই সাহিত্যিক যাত্ৰাই সফলতাৰ এভাৰেষ্টত আৰোহণ কৰক। আৰু এই চগতে আমি বিজয়ী তিনিগৰাকী প্ৰতিযোগীলৈ যাচিলোঁ অলেখ অযুত শুভকামনা। আৰু এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰা সমূহ প্ৰতিযোগীলৈ অন্তকৰণেৰে ধন্যবাদ জনাইছোঁ। প্ৰতিযোগিতাত যিহেতু তিনিটা স্থান আছিলে, গতিকে আমি এই তিনিটা স্থানৰ বাবে বিচাৰকসকলে এইকেইটা গল্প আমাক নিৰ্ধাৰণ কৰি দিছিল। কিন্তু যিসকলে স্থান লাভ নকৰিলে তেওঁলোকো দুখিত হোৱা প্ৰয়োজন নাই, যিহেতু আমাৰ সন্মানীয় বিচাৰকগৰাকীয়ে ইতিমধ্যে কৈ গৈছে যে প্ৰতিযোগিতাৰ গুণগত মানদণ্ড খুবেই উচ্চমানৰ আছিল। যদিও বা এই প্ৰতিযোগিতাত খুব কম সংখ্যক গল্পহে আমাৰ মাজলৈ প্ৰেৰণ কৰা হৈছিল, গতিকে এই চগতে আমি বিজয়ী তথা আমাৰ ইয়াত বিজয়ী নোহোৱা সমূহ প্ৰতিযোগিতালৈ যাচিছোঁ আমাৰ এই চেনেলৰ তৰফৰ পৰা অলেখ অযুত শুভকামনা। আশা কৰোঁ সকলোৰে দিনবোৰ শুভ হওক, পৰিৱেশবোৰ আগৰ দৰে ঘূৰি আহক, অসমখনত এক সাহিত্যৰ পৰিৱেশ এটা সৃষ্টি হওক। ধন্যবাদ, আজিলৈ বিদায় মাগিছোঁ। লগতে এটা কথা কৈ থৈছোঁ যে মই মোৰ এই ইউটিউব চেনেলত কোনোদিন এটা কথা হয়তো কোৱা নাই, সেইটো হ'ল যে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ। আজি এই ক্ষেত্ৰত এটা কথা মই ক'বলৈ ওলাইছোঁ যে এই যিহেতু প্ৰতিযোগিতাৰ ফলাফল হয়তো কোনোবা প্ৰতিযোগীয়ে হওক বা প্ৰতিযোগিতাত অংশগ্ৰহণ কৰা তেনে কোনো ব্যক্তিয়ে হওক, হয়তো ফলাফলৰ বাবে হয়তো ৰৈ আছিল বা তেওঁলোকে চেনেলটো হয়তো ছাবস্ক্ৰাইব কৰা নাছিল। যদি আপোনালোকৰ এই প্ৰতিযোগিতাৰ ফলাফল যদি অইন হয়তো বেলেগে পোৱাটো বিচাৰে বা তেনেকৈ মানুহ প্ৰতিযোগী বা ওচৰৰ পাজৰৰ ব্যক্তিসকলে পোৱাটো বিচাৰে, আপোনালোকে অনুগ্ৰহ কৰি এই ভিডিঅ'টোৰ লিংকটো শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব বুলি আশা থাকিল। ধন্যবাদ, আজিলৈ বিদায় মাগিছোঁ।